আমি ঠিক ঠাইলৈকে আহিছো নে? অঁ আমি ঠিক ঠাইলৈ আহিছো, কিন্তু এইবোৰ কোনে কৰিলে? বাইদেউ, আজি আমাৰ শ্ৰেণী কোঠাটো বৰ ভাল লাগিছে। অঁ সঁচাকৈ আজি শ্ৰেণী কোঠাটো বৰ ধুনীয়া লাগিছে, আৰু মই ভাবো এই ধুনীয়া লগাটোৰ বাবে তোমালোকে দৃষ্টি আৰু অলিম্পা ধন্যবাদ জনাব লাগে। ৱাও, ধন্যবাদ দৃষ্টি অলিম্পা। আমিচোন তোমালোকৰ লগত সদায় একেলগে থাকো, কিন্তু তোমালোকে এইবোৰ কেতিয়া কৰিলা? ছাত্ৰ ছাত্ৰীসকল, মই শুনামতে দৃষ্টি আৰু অলিম্পাই এই ৰেগডাল বনোৱাৰ পৰিকল্পনা আমাৰ বিদ্যালয়লৈ অহাৰ পিছৰ পৰাই কৰি আছিল। বাৰু অলিম্পা আৰু দৃষ্টি, তোমালোকে এই ৰেগডাল কেনেকৈ বনালা অকণমান আমাৰ ছাত্ৰ ছাত্ৰীসকলক বহলাই কোৱাচোন। ধন্যবাদ বাইদেউ, নিশ্চয় কম। অলিম্পা আৰু মই দুয়োজনী আগৰ বিদ্যালয়খনত থকা স্কাউট গাইড সংগঠনৰ সদস্যা আছিলোঁ। তাত এই স্কাউট গাইড সংগঠনৰ জুনু ৰাজখোৱা নামৰ এগৰাকী বৰ পাৰদৰ্শী গাইড কেপ্টেইন বাইদেউ আছে। বাইদেৱে আমাক বিভিন্ন বিষয়ৰ ওপৰত প্ৰশিক্ষণ দিয়াৰ উপৰিও বিভিন্ন প্ৰয়োজনীয় সামগ্ৰী সাজিবলৈ শিকাইছিল। আমি সজা বস্তুবোৰ আমি সেই বিদ্যালয়খনতে ব্যৱহাৰ কৰিবলৈ সাজিছিলোঁ, আৰু আন কিছুমান বস্তু আমি ঘৰত ব্যৱহাৰ কৰিবলৈও সাজিছিলোঁ। আজি আমি এই ৰেগডাল কেনেকৈ সাজিলোঁ কওঁ শুনকচোন। গুড মৰ্ণিং স্কাউট গাইড বাইদেউ, আজি আপুনি আমাক ৰছী আৰু বাঁহেৰে কিবা বনাই দেখুৱাম বুলি কৈছিল নহয়। আমি সকলোবোৰ বস্তু বাহিৰ সাজু কৰি থৈছো। নিশ্চয় দেখুৱাম। মেম, হিটছ আৰু নটছৰ মাজত পাৰ্থক্য কি? অঁ, তুমি ঠিকেই সুধিছা। কেনেকৈ আমাৰ প্ৰয়োজনীয় বস্তুবোৰ বনাব পাৰি তাকেই দেখুৱাম। স্কাউট গাইড, তোমালোক মোৰ ওচৰলৈ আহাচোন। এইয়া চোৱাচোন, হিটছ দিবলৈ হ'লে আমাক ৰছীৰ লগতে লাঠি, বাঁহ বা যিকোনো অবজেক্টৰ প্ৰয়োজন। অন্যহাতে নট দিবলৈ আমাক মাত্ৰ ৰছী হ'লেই হ'ব। এতিয়া এটা বৰ দৰকাৰী হিটছ, যিটোক কোৱা হয় ক্লোভ হিটছ, এইটো কেনেকৈ দিয়ে তোমালোকক দেখুৱাম চাবা। প্ৰথমে এডাল লাঠি বা বাঁহত এনেকৈ ৰছীডাল দি বাঁহডালৰ তলেৰে আনি এনেকৈ মেৰিয়াই ৰছী দুইডাল টানি দিলে এটা মজবুত গাঁঠি হৈ পৰিব। কেতিয়াবা আমি এই হিটছটো হাততেই বনাই যিকোনো অবজেক্টত সুবিধামতে দিব পাৰোঁ। এই গাঁঠিটোক অসমীয়াত বৰশী গাঁঠি বুলি কয়। কুঁৱাৰ পৰা পানী তোলা বাল্টিং আৰু কিবা বস্তু টানকৈ বান্ধি ৰাখিবলৈ গছ নাইবা খুঁটা ইত্যাদিত এই হিটছটো দিয়া হয়। এইবাৰ নট কেনেকৈ দিয়ে তোমালোকক দেখুৱাম চাবা। কেতিয়াবা আমি কিবা বস্তু বান্ধি থাকোঁতে যদি ৰছীডাল চুটি হয়, তেতিয়া অন্য এডাল একে সমান শকত ৰছী জোৰা দিবলৈ যিটো গাঁঠি বা নট দিওঁ সেই নটটোক ৰিফ নট বুলি কোৱা হয়। এই নটটোক ডক্টৰছ নট বুলিও কোৱা হয়, কাৰণ প্ৰাথমিক চিকিৎসাত যিকোনো বেণ্ডেজ বান্ধোতে এই নটটো দিলে পিছত খুলিবলৈ সহজ হয়। সেয়ে পাৰ্চেল আদিতো এই নটটো দিয়া হয়। নটটো দিয়াৰ নিয়ম চোৱাচোন। প্ৰথমে বাওঁহাতৰ ৰছীডালৰ ওপৰত সোঁহাতৰ ৰছীডালে পাক এটা দি পুনৰ বাওঁহাতৰ ৰছীৰে সোঁহাতৰ ৰছীক পকাই টানি দিলেই দুয়োডাল ৰছী একেলগে ওপৰলৈ যাব আৰু বাকী দুডাল একেলগে তলৰ ফালে গুচি যাব। তেতিয়াহে এইটো ৰিফ নট শুদ্ধ হ'ব। হিটছ আৰু নটৰ মাজত পাৰ্থক্যটো বুজিলানে? এতিয়া হিটছ আৰু নট দুয়োটা ব্যৱহাৰ কৰি
ৰছীৰে মেৰিয়াই বন্ধা গাঁঠিটোক কোৱা হয় লেচিং। এই লেচিং কেইবা প্ৰকাৰৰো আছে। যদি আমি 90 ডিগ্ৰী কোণ কৰি যোগ চিনটোৰ নিচিনাকৈ কিবা বান্ধিব বিচাৰোঁ, তেন্তে তাত ব্যৱহাৰ কৰিব লগা লেচিংটোক কোৱা হয় স্কুৱেৰ লেচিং। এই লেচিংটো ক্লোভ হিটছেৰে আৰম্ভ কৰি প্ৰথমে দিয়া এই পাককেইটাক ৰেপিং আৰু এই পাককেইটাকেই পুনৰ ঘূৰাই ঘূৰাই বন্ধাটোক কোৱা হয় ফ্ৰেপিং। এই লেচিংটো নদী, পুখুৰী, বিল আদিৰ পাৰ বান্ধিবলৈ লোৱা স্পাৰবোৰত দিয়া হয়। আৰু ডাঙৰ ডাঙৰ ওখ বিল্ডিংবোৰ বনাওঁতে মিস্ত্ৰীবোৰে বান্ধি লোৱা বাঁহবোৰত দিয়া হয়। তোমালোকে নিশ্চয় দেখিছা এই বাঁহৰ চকীখন, তোমালোকে চোৱাচোন। ইয়াত কেৱল স্কুৱেৰ লেচিং ব্যৱহাৰ কৰা হৈছে আৰু চকীখনৰ পিঠিফালে ৰছীবোৰ ক্লোভ হিটছ দি টানি দিয়া হৈছে। এনেকৈ আমি এই নট, হিটছ, লেচিং আদি ব্যৱহাৰ কৰি যিকোনো বিভিন্ন বস্তুৰ প্ৰয়োজন অনুসাৰে আমি বনাব পাৰোঁ। তোমালোকক বাহিৰত অন্য বস্তু কেইটামান বনাই দেখুৱাম, এতিয়া বাহিৰলৈ যাওঁ বোলা। এইবাৰ আমি 4-5 ফুটমান উচ্চতাৰ 3ডাল বাঁহ একেলগে বান্ধি কি কৰিম চোৱাচোন। এই বাঁহকেইডালৰ প্ৰথমডালত ক্লোভ হিটছেৰে আৰম্ভ কৰি বাকী কেইডালত তল ওপৰকৈ আমি 5 বা 6 পাকমান ৰেপিং দিলোঁ। পিছত প্ৰতিডালৰ মাজে মাজে ফ্ৰেপিং দি থিয় কৰি এটা ট্ৰাইপড বনালোঁ। এই গাঁঠিটোক কোৱা হয় ফিগাৰ অফ 8। কেতিয়াবা আমি হাইকিং বা ট্ৰেকিং কৰিবলৈ যাওঁতে বাটত যদি চাহ খাবলৈ বা গৰম পানী খাবলগীয়া হয় বা অন্য কিবা বস্তু বইল কৰিবলগীয়া হয়, তেতিয়া আমি চৌকা নাপাওঁ নহয়। এই চৌকা নাথাকিলে লগে লগে আমি ট্ৰাইপডটোত বনাই আমাৰ প্ৰয়োজনীয় কাম সমাধা কৰিব পাৰোঁ। ভাগৰ লাগিলে গছ গছনি নথকা মুকলি ঠাইত জিৰাবলৈ এনেকুৱা 2টা ট্ৰাইপড বনাই মাজেৰে এডাল বাঁহ দি লগত থকা বিছনা চাদৰেৰে এনেকৈ তম্বুৰ নিচিনাকৈ বনাই আমি আহাৰ খাই জিৰণি ল'ব পাৰোঁ। এই তম্বুটোক আমাৰ স্কাউট গাইডত ইম্প্ৰভাইজ শ্বেল্টাৰ বুলি কোৱা হয়। আকৌ এইবাৰ চোৱাচোন, এনেকৈ 2টা ট্ৰাইপড বনাই মাজত আমি শ্বেল্ফ বনাই বিভিন্ন বস্তু পৰিপাটি কৰি ৰাখিব পৰাকৈ এটা ডাঙৰ ৰেক বনাব পাৰোঁ। এতিয়া চোৱা, আমি ক্লোভ হিটছ আৰম্ভ কৰি ফিগাৰ অফ 8 লেচিঙেৰে ট্ৰাইপড 2টা বনাই ওপৰত কাপোৰ থ'ব পৰা এডাল আলনা আৰু তলৰ শ্বেল্ফবোৰত বহুতো বস্তু সুন্দৰকৈ ৰাখিব পৰাকৈ এইটো কেনেকুৱা মজবুত ৰেক বনালোঁ। এই ৰেকটোক আমাৰ স্কাউট গাইডত মাল্টিপাৰ্পাছ গেজেট বুলি কোৱা হয়। ভাল কথা, দৃষ্টি আৰু অলিম্পা, তোমালোকে স্কাউট গাইডৰ সদস্য হোৱাৰ বাবে ইমান ভাল কাম এটা কৰিবৰ কাৰণে সুবিধা লাভ কৰিলা। তোমালোক দুয়োৰে লগতে স্কাউট গাইড সংগঠনলৈ আমাৰ ফালৰ পৰা বহুত ধন্যবাদ জনালো।